গুড মৰ্ণিং বন্ধুসকল আজি মই আপোনালোকক দেখুৱাম ফুল ফুলি থকা ফুলখিনি কেনেকৈ বেছিকৈ ফুলিব এয়া দেখিছে আগৰ যিখিনি ফুল মানে ফুলি হৈ যায় সেই ফুলখিনি এনেকৈ কাটি দিব লাগে কিয়নো এই আগৰ শুকাই থকা ফুলৰ ডালবোৰ থাকিলে আৰু বেছিকৈ ফুল নুফুলে গতিকে এইবিলাক এনেকৈ যদি কাটি চাফা কৰি দিয়ে সোনকালে কলি পেলায় আৰু কলিটো অলপ বেছিকৈ আহে পাতটো বেছি নতুন পাত ওলাবলৈ আৰম্ভ কৰে আপোনালোকে বেছিকৈ ফুল ফুলা চেষ্টা কৰিবলৈ হ'লে আপোনালোকে এই পদ্ধতি কৰক এনেকৈ কাটি সেইবিলাক শুকান আঁতৰাই দিলে আৰু শুকান যদি পাত থাকে সেইবিলাকো চাফা কৰি দিলে এনেকৈ সেনেকৈ শুকান পাতবিলাকো আঁতৰাই দিব লাগে পাতবিলাক থাকিলেও নুফুলে সহজতে এ দুযোৰ পৰা স্কচ ৰুইছিলো বগাইছে গতিকে তাত জেং দি দিছো আৰু ইয়াত কুন্দুলি লত এডাল ৰুইছো বন্ধাকবিৰ পনীৰ বনাবলৈ এইখিনি বন্ধাকবিখিনি বইল কৰি লৈছে এতিয়া বন্ধাকবিখিনি ভালদৰে চেপি ল'লে লৈ এতিয়া মিক্সিত এইখিনি মাৰিব লাগিব আৰু ইয়াত দিবলৈ দুটা ডিম লৈছে গাখীৰৰ পেকেট এটা লৈছে নিমখ অকণমান দিছে অকণমান মিঠাতেল বা ৰিফাইন তেল দিব লাগিব এইখিনি চাউলৰ গুৰি হয় বন্ধাকবিৰ পৰা পনীৰ বনাই দেখাইছে ছোৱালীজনীয়ে সেইফালে পনীৰ কেইটা ফ্ৰাই কৰি লৈছো পনীৰখিনি ফ্ৰাই কৰা হৈ গ'ল আমাৰ আগৰ পাছৰ ফটোবিলাক দেখাইছোঁ এয়া মই হয় এয়া মোৰ ডাঙৰ ছোৱালীজনী হয় সেয়া মোৰ নাতিযোৰ হয় ডাঙৰ ছোৱালীজনী সেইটোও হয় নাতিটো সেয়া দুই নম্বৰ ছোৱালীজনী সেয়া মাইনাটো সেয়া মোৰ ল'ৰাটো সেয়া সৰু ছোৱালীজনী সেয়া মানুহজন বেমাৰ হৈ আছিলে গতিকে এনেকুৱা চেহেৰা হৈ গ'ল তেখেতৰ ছোৱালী দুজনী মানুহজন শুই আছে মাইনাটোলৈ সেই সৰু ছোৱালীজনী মা আৰু মই বিয়া খাবলৈ গৈছিলোঁ কইনা আনিবলৈ গৈছিলোঁ সেয়া ডাঙৰ ছোৱালীজনী সৰুজনী আৰু নাতিজনী সেয়া মোৰ ভাগিনটো আৰু মই বিয়া খাবলৈ গৈছিলোঁ সেয়া মানুহজন মই আৰু মোৰ ভাগিন ছোৱালীজনী আৰু সেয়া আমাৰ সৰুজনীয়ে মাজজনীয়ে শুই আছিলে বিচনাত সেয়া মোৰ মা হয় সেয়া ছোৱালী দুজনী আৰু আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ বাই